হেল্ল' গাইজ, কি খবৰ? সকলোৰে খবৰ নিশ্চয় ভাল। মই এটা ভিডিঅ' দিছিলোঁ CM ফ্লাইট স্কিমখনৰ ওপৰত, য'ত আমাৰ CM ছাৰে বৰ ধুনীয়াকৈ বুজাই দিছিলে এই স্কিমখনৰ বিষয়ে। তাত কিন্তু কিছুমান আমাৰ কমেণ্ট আহিছিলে যে ক'ত কেনেকৈ এপ্লাই কৰিম, কোনসকল ইলিজিবল হ'ব, কোনসকল ইলিজিবল নহ'ব, ইলিজিবিলিটি ক্ৰাইটেৰিয়া কেনেকুৱা। আৰু দৰমহাটো আপোনালোকে গম পালেই, আপোনালোকে 2 লাখ পৰ্যন্ত দৰমহা পাব মাহেকত, আৰু আপোনালোকে 5 বছৰীয়া জাপান ভিছা পাব, আৰু 50,000 অসমৰ 50,000 কেণ্ডিডেটক আমাৰ এই আঁচনিৰ জৰিয়তে চাকৰি দিম বুলি প্ৰতিশ্ৰুতি দিছে অসম চৰকাৰে। গতিকে সেই কথাখিনি আপোনালোকে নিশ্চয় জানে, মই বেছি দীঘলীয়া কৰি নাথাকোঁ। এতিয়া ডাইৰেক্টটো জাপানত চাকৰি দিব নোৱাৰে, তাৰ বাবে কি কৰিব লাগিব, জাপানীজ লেংগুৱেজ শিকাব লাগিব আৰু ট্ৰেইনিং দিব লাগিব, হয়নে নহয়? গতিকে সেই ট্ৰেইনিঙৰ যিটো কোৰ্চ, সেইটোত খৰচ হ'ব 1,80,000 টকা। তাৰে 1 লাখ টকা অসম চৰকাৰে বহন কৰিব, অৰ্থাৎ সাহায্য হিচাপে দিব, আৰু জাপান চৰকাৰেও 50,000 টকা সাহায্য হিচাপে দিব, আৰু আমাৰ কেণ্ডিডেটে দিব লাগিব 30,000 টকা। আৰু সেই 30,000 টকাটো এক্সিছ বেংকৰ পৰা লোন হিচাপে লৈ দিব পাৰে, বা আপোনালোকে নিজেও দিব পাৰে, সেইটো আপোনালোকৰ নিজৰ কথা। গতিকে এই গোটেই ডিটেইলছখিনিৰ বিষয়ে মই এতিয়া ধুনীয়াকৈ ক'ম, ক'ত কেনেকৈ আপোনালোকৰ এপ্লাই হৈ আছে, ক'ত কেনেকৈ অনলাইন কৰিব লাগিব, কি কি ডিটেইলছ ভৰাব লাগিব, সকলোখিনি আপোনালোকক মই দেখাই দিবলৈ গৈ আছোঁ। গতিকে আপোনালোক যদি ভিডিঅ'টোলৈ আহিছে, একদম স্কিপ নকৰি শেষলৈকে চাব। নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰিবই কৰিব, কাৰণ মই আপোনালোকৰ বাবে বৰ ধুনীয়া ধুনীয়া ভিডিঅ' দিম। উইদাউট মাছ ডিলে, লেটছ ষ্টাৰ্ট দি ভিডিঅ'। এতিয়া আপোনালোকে জানিব লাগিব, আপোনালোকে এপ্লাই কৰাৰ আগতেই আপোনালোকৰ এলিজিবিলিটি যিটো ক্ৰাইটেৰিয়া, সেইটোৰ বিষয়ে জানিব লাগিব, অৰ্থাৎ কোনসকল এলিজিবল হ'ব এই আঁচনিটোত এপ্লাই কৰাৰ বাবে। আপোনালোকৰ জ্ঞাতাৰ্থে জনাওঁ যে আছাম ওমেন ইউনিভাৰ্চিটিৰ যিটো অফিচিয়েল ৱেবছাইট, তাত এখন নটিচ প্ৰকাশ পাইছে, আৰু সেই নটিচখন CM ফ্লাইট আঁচনিটোৰ লগত জড়িত। আৰু ইয়াত আমাৰ ধুনীয়াকৈ দিয়া আছে এলিজিবিলিটি ক্ৰাইটেৰিয়া, ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব, কি কি আপোনালোকৰ ছেক্টৰ আছে, সেই গোটেইখিনি কথা মই ধুনীয়াকৈ ক'ম। গতিকে আপোনালোকে ভিডিঅ'টো ধুনীয়াকৈ চাই যাওক। এই নটিচখনৰ মতে, মিৰাই নামৰ জাপানীজ লেংগুৱেজ লাৰ্ণিং চেণ্টাৰৰ উদ্যোগত এই গোটেই আমাৰ কাৰ্যখিনি সম্পন্ন হ'ব। আৰু আপোনালোকক কি কৰিব, তাত আপোনালোকক ট্ৰেইন কৰিব, চাৰ্টিফিকেট দিব, তাৰপিছত আপোনালোকৰ হাই ডিমাণ্ড কেৰিয়াৰৰ জব দিব, ক'ত, জাপানত। আৰু আপোনালোকৰ কিমান মন্থৰ ভিতৰত, আমাৰ 12 মন্থৰ ভিতৰত, অৰ্থাৎ 12 মাহৰ ভিতৰত। তাৰপিছত আপোনালোকৰ কি কৈছে, আপোনালোকৰ যিটো এজ, অৰ্থাৎ বয়সৰ সময়সীমা দিছে, সেইটো দিছে 18ৰ পৰা 30 বছৰ, অৰ্থাৎ 18ৰ পৰা 30 বছৰৰ যিসকল লোক আছে তেওঁলোকে ইয়াত আবেদন কৰিব পাৰিব। আৰু আপোনালোকৰ এডুকেশ্যনেল কোৱালিফিকেশ্যন দিছে, মিনিমাম আপোনালোক হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব, অৰ্থাৎ 12 পাছ হ'ব লাগিব। তাৰপিছত আপোনালোক গ্ৰেজুৱেট হওক, পোষ্ট গ্ৰেজুৱেট হওক, সেইবোৰে সকলোৱে পাৰিবই, কিন্তু আপোনালোকৰ মিনিমাম, অৰ্থাৎ অতি কমেও আপোনালোক হায়াৰ ছেকেণ্ডেৰী, অৰ্থাৎ 10+2 পাছ কৰিবই লাগিব, তেতিয়াহে আপোনালোকে ইয়াত কি কৰিব পাৰিব, এপ্লাই কৰিব পাৰিব। আৰু আপোনালোকৰ চাকৰিৰ পোৱাৰ ছেক্টৰবোৰ হৈছে নাৰ্ছিং, হস্পিটেলিটি, ইঞ্জিনিয়াৰিং, IT, কনষ্ট্ৰাকশ্যন, এগ্ৰিকালচাৰ, একমোডেশ্যন, এনেকুৱা ধৰণৰ কিছুমান ছেক্টৰ আছে। আৰু এই ছেক্টৰবোৰতে আমাৰ জব আপোনালোকক দিব, আৰু সেই জবটোত আপোনালোকৰ মাহিলী দৰমহা হ'ব 2 লাখ টকা। আৰু এতিয়া আপোনালোকৰ কথা আহিল, আপোনালোকে কেনেকৈ এপ্লাই কৰিব, ক'ত এপ্লাই কৰিব, সেই কথাটো। আৰু আপোনালোকক এইটো কথা মই কৈয়ে দিছোঁ যে 5 বছৰৰ ভিছা আপোনালোকক জাপান চৰকাৰে দিব, আৰু আপোনালোকে পিছত সেইটো কি কৰি ল'ব পাৰিব, বঢ়াই ল'বও পাৰিব। ঠিক আছে, এতিয়া আপোনালোকক এপ্লিকেশ্যন প্ৰচেছটো অকণমান দেখাই দিব লৈছোঁ। আপোনালোকে নিশ্চয় দেখিছে, এই নটিচখনৰ তলত এটা আমাৰ কি আছে, QR কোড আছে। এই QR কোডটো স্কেন কৰি দিলেই আমাৰ এখন কি ওলায়, ফৰ্ম ওলায়। আৰু সেই ফৰ্মখনত কিছুমান আপোনালোকক সৰু সৰু ডিটেইলছ হৈছে, মানে বেছি আপোনালোকৰ টান নহয়, সেইখিনি খুব সহজ, মই আপোনালোকক দেখাই দিম বাৰু। সেইখিনি আপোনালোকে কি কৰিব লাগে, ফিল আপ কৰি দিব লাগে, তাৰপিছত ছাবমিট কৰি দিব লাগে, তেতিয়া আপোনালোকৰ যিটো আপোনালোকৰ এপ্লিকেশ্যন প্ৰচেছ, সেইটো আপোনালোকৰ কমপ্লিট হৈ যায়। গতিকে আপোনালোকক মই এতিয়া দেখাই দিবলৈ লৈছোঁ, এই আমাৰ QR কোডটো স্কেন কৰিলে কেনেকুৱা ধৰণৰ এখন ফৰ্ম ওলায়, আৰু সেইখনত আপোনালোকৰ কি কি ডিটেইলছ পূৰাবলৈ আহে। এতিয়া আপোনালোকে দেখিবলৈ পাইছে, QR কোডটো স্কেন কৰাৰ পিছত এনেকুৱা এখন আপোনালোকৰ কি ওলায়, আমাৰ ফৰ্ম ওলায়। আৰু এই ফৰ্মখন আপোনালোকে কি কৰিব লাগিব, ডিটেইলছখিনি ফিল আপ কৰি দিব লাগিব। আপোনালোকৰ ফুল নেম দিব লাগিব, অৰ্থাৎ আপোনাৰ নামটো সম্পূৰ্ণকৈ লিখিব লাগিব। ইমেইল এড্ৰেছ, আপোনালোকৰ এটা ইমেইল এড্ৰেছ দিব লাগিব, ভেলিড, মানে সেইটো আপোনালোকৰ যিটো কাম চলি আছে। মোবাইল নম্বৰ দিব লাগিব, আৰু হোৱাটছআপ যিটোত আছে সেইটো বেছি প্ৰিফাৰ কৰিব। তাৰপিছত আপোনালোকৰ জেণ্ডাৰ দিব লাগিব, ডেট অফ বাৰ্থ, অৰ্থাৎ আপোনালোকৰ জন্মৰ তাৰিখ দিব লাগিব। কাৰেণ্ট এজ, অৰ্থাৎ আপোনালোকৰ বৰ্তমান বয়স কিমান, সেইটো দিব লাগিব। ষ্টেট, আপোনালোক কোনখন ৰাজ্যৰ, অসমৰ, সেইটো আপোনালোকে দিব লাগিব। আপোনালোকৰ ডিষ্ট্ৰিক্ট, অৰ্থাৎ জিলা কি, সেইটো দিব লাগিব। হায়েষ্ট কোৱালিফিকেশ্যন কি, আপোনালোকে হায়েষ্ট কিমানলৈকে পঢ়িলে, গ্ৰেজুৱেট নে, হায়াৰ ছেকেণ্ডেৰী পাছ নে, পোষ্ট গ্ৰেজুৱেট, সেইটো দিব লাগিব। আপোনালোক কলেজ বা ইউনিভাৰ্চিটিত এনৰোল হৈ আছে নেকি, যদি হৈ আছে য়েছ, যদি নাই হোৱা নো। আপোনালোক কলেজ বা ইউনিভাৰ্চিটিত এনৰোল হৈ থাকিলে আপোনালোকৰ দিব লাগিব কলেজ বা ইউনিভাৰ্চিটিখনৰ নাম।
আপোনালোক এতিয়া বৰ্তমান এমপ্লয়ি হৈ আছে নেকি যদি হৈ আছে য়েছ যদি নাই হোৱা নো যদি আপোনালোকৰ চাকৰি আছে তেতিয়াহ'লে জব ছেক্টৰ বা ডেজিগনেশ্যনটোৰ নাম লিখিব লাগিব তাৰপিছত আপোনালোক কোনটো ছেক্টৰত ইণ্টাৰেষ্টেড আপোনালোক কাম কৰিবৰ কাৰণে সেইটো দিব লাগিব আপোনালোকে এগ্ৰিকালচাৰত নে IT এণ্ড ছফ্টৱেৰত নে য'তেই আপোনালোক ইণ্টাৰেষ্টেড হয় তাতে আপোনালোকে টিক দিব তাৰপিছত আপোনালোকে আগতে জাপানীজ লেংগুৱেজ শিকিছিলে নেকি যদি আপোনালোকে শিকিছিলে য়েছ দিব লাগিব যদি নাই শিকা নো দিব লাগিব এনেকুৱা ধৰণৰ কিছুমান আপোনালোকৰ একদম সৰু সৰু ডিটেইলছ আৰু সেইবোৰ আপোনালোকে পূৰাব পাৰিবই আপোনালোকে অনলাইন ইনফৰমেশ্যন ল'বৰ কাৰণে কোনটো স্লট আপোনালোকে প্ৰিফাৰ কৰিব 18 অক্টোবৰ 19 অক্টোবৰ আৰু 20 অক্টোবৰ দিছে টাইমকেইটা দি দিছে 6টা বজাৰ পৰা তাৰমানে সন্ধিয়া 6টা বজাৰ পৰা 8 বজালৈকে দিছে গতিকে আপোনালোকে দি দিব কোনটো ডেট আপোনালোকে ভাল পাব আপোনালোকে নিজৰ মতে দিব কোনটো ঠাইত আপোনালোকে ট্ৰেইনিং ল'বৰ বাবে প্ৰিফাৰ কৰিব গুৱাহাটী যোৰহাট ডিব্ৰুগড় শিৱসাগৰ 4টা জেগা দিছে ক'ত ভাল পাব আপোনালোকে দি দিব আৰু আপোনালোকে CM ফ্লাইট আঁচনিটোৰ বিষয়ে ক'ত শুনিলে সেইটো দেখি সুধিছে আপোনালোকে য'তেই শুনিলে ছ'চিয়েল মিডিয়াত দিব তেনেকুৱা ধৰণৰ তাৰপিছত আপোনালোকে কি কৰিব লাগিব সকলোখিনি ডিটেইলছ পূৰোৱাৰ পিছত আপোনালোকে কি কৰিব লাগিব ছাবমিট কৰি দিব লাগিব অৰ্থাৎ ফৰ্মখন আপোনালোকে কি কৰিব লাগিব জমা দি দিব লাগিব তেতিয়া আপোনালোকৰ যিখন আপোনালোকৰ ৰেজিষ্ট্ৰেশ্যন ফৰ্ম সেইখন আপোনালোকে ছাবমিট কৰা হৈ যাব ঠিক আছে এইখিনি আছিল ডিটেইলছ আৰু মই যিমানখিনি আপোনালোকক পাৰিলোঁ সহায় কৰিবলৈ চেষ্টা কৰিছোঁ মই বাৰু লিংকটো তলত দি দিম আপোনালোক তাত গৈ পেলাই আপোনালোকে অনলাইন যিখন ফৰ্ম সেইখন পূৰাব পাৰিব ঠিক আছে এইখিনি কথাকে ক'লোঁ আৰু যদি আপোনালোকৰ জানিবলগীয়া কিবা কথা থাকে মোক কমেণ্ট ছেকশ্যনত জনাব মই নিশ্চয় আপোনালোকক পাৰিলে সহায় কৰিম সহায় কৰি ভাল পাওঁ মানুহক ঠিক আছে আপোনালোক ভালে থাকক কুশলে থাকক আৰু চাই থাকিব আপোনালোকৰ মৰমৰ ইউটিউব চেনেল পাৰ্থ টিউটৰিয়েলছ থেংক ইউ গাইজ